গতিকে এওঁলোকে বিভিন্ন ধৰণৰ তাত নিজৰ কলা তেখেতসকলে প্ৰদৰ্শন কৰিলে, সেয়া সাংস্কৃতিয়ে হওক নাইবা অন্য দিশতে হওক, আৰু লগতে জাৰ্মানীৰো বহু কৃষ্টি সংস্কৃতিৰ লগত তেওঁলোক চিনাকি হ'ল। কি কৃষ্টি সংস্কৃতিৰ লগত চিনাকি হ'ল, তেওঁলোকৰ পৰিৱেশ কেনেকুৱা, এই বিষয়ে আমি পুনৰ জানিম। মই তোমাক পুনৰবাৰ সুধিছোঁ যে তাত বিভিন্ন ধৰণৰ অনুষ্ঠান তোমালোকে পৰিৱেশন কৰিলা আৰু তেওঁলোকেও পৰিৱেশন কৰিলে, তাৰ মাজত কিবা পাৰ্থক্য দেখিছিলা নেকি? এনেকুৱা পাৰ্থক্য বিশেষ একো তেনেকৈ পাৰ্থক্য নাই। আমাৰ ইয়াৰ পৰা তোমালোকে সত্ৰীয়া নৃত্য নাইবা অন্যান্য যি আমাৰ অসমীয়া পৰম্পৰা এইবোৰ তাত প্ৰদৰ্শন কৰিলা, বিহু তাত প্ৰদৰ্শন হৈছে। বিহু চোৱাৰ পাছত কেনেকুৱা অনুভৱ তেওঁলোকৰ? তেওঁলোকে বিহুটো খুবেই ভাল পাইছে। লগতে সত্ৰীয়া আমি বড়ো, তিৱা আৰু গোৱালপৰীয়া এই চাৰিটা নাচিছিলোঁ, সিহঁতে খুবেই ভাল পাইছে। যি বাহিৰৰ এখন স্কুলো গৈছিলে দিল্লী, নৰ্থৰ ফালৰ স্কুলখন, সেই দিল্লীৰ স্কুলখনতকৈ সিহঁতে কৈছে আমি আমাৰ লগত বেছিকৈ মিলিব পাৰিছে আৰু আমাৰ ডান্সটো আমাৰ লগত থাকি আসাম গাৰ্লছ বুলি আমাৰ সিহঁতে অসমত বেছি মানে আহিব বিচাৰে দিল্লীত যোৱাকৈ নেক্সট টাইম। সিহঁতে কৈছে যে উই ৱান্ট টু গ' টু আসাম এণ্ড ফাৰ্ষ্ট আমাৰ প্ৰিফাৰেঞ্চ অসম থাকিব। এতিয়া কথা হ'ল, জাৰ্মানীত যোৱাৰ পাছত বিভিন্ন তোমালোকে নেদেখা বস্তু নিশ্চয় দেখিছা, বা এখন অচিনাকি দেশ, অচিনাকি দেশ আমাৰ লগত বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ সাদৃশ্য নাই নহয় জানো? গতিকে তাৰ মাজত কিবোৰ বস্তু চাই তোমালোক মানে বেছি আপ্লুত হৈছিলা, বেছি আচৰিত হৈছিলা? আমি আচৰিত চাই কেচেলছবোৰত যায়কে পুৰণি দিনৰ এনেকুৱা লাগিছে কি তাৰে আমি ৰয়েল বিউটিতে আছোঁ, মানে তাইৰ কেচেল গাৰ্ডেনবোৰ বহুত ধুনীয়া আছে আৰু ফেৰিটেল গাৰ্ডেন, আৰু ইভেন আমি বৰ্ডাৰ্ছ ক্ৰছ কৰি ফ্ৰান্সলৈও গৈছোঁ। ফ্ৰান্সতো গৈছিলে, অৰ্থাৎ ফ্ৰান্সৰ অভিজ্ঞতা তোমালোকৰ আছে কিছু? ফ্ৰান্সত আমি এদিন আছিলোঁ, তাৰে আমি ষ্ট্ৰাসবাৰ্গত গৈছোঁ, আমি হিটলাৰ কনচেনট্ৰেশ্যন কেম্পৰ ভিতৰত গৈছোঁ, তাতে আমি হিটলাৰ অফিচবোৰ দেখিছোঁ, হিটলাৰৰ ৰুম, আৰু আমি তাৰে লাইভ ৰেকৰ্ডিং শুনিছোঁ, আৰু আমি এটা বহুত পুৰণি কেথেড্ৰেলত গ'লোঁ ফ্ৰান্সৰ, বহুত ধুনীয়া আছিলে আৰ্কিটেকচাৰটো, বহুত সেই কেথেড্ৰেলটো মোৰ মনটো বহুত মানে বহুত আকৰ্ষিত কৰিছে আৰু বহুত ভাল লাগিল। আৰু ষ্ট্ৰাসবাৰ্গ চিটিটো আমি চিটি টুৰ কৰিছোঁ আৰু তাতে আমি ফ্ৰান্স পিজ্জা খাইছোঁ। হিটলাৰৰ ষ্টেচু দেখিছিলে নাই তাত? হিটলাৰৰ তোমাৰ মূৰ্তি ষ্টেচু দেখিছা নাই তাত? নাই, আমি তাতে হিটলাৰৰ ভইচটো শুনিছোঁ, মানে হিটলাৰৰ স্পিচেছবোৰ শুনিছোঁ। হিটলাৰৰ স্পিচেছবোৰ তোমালোকে শুনিছিলা, গতিকে হিটলাৰৰ যিবোৰ বক্তৃতা দিছিলে, হিটলাৰ বুলি ক'লে এনেই তোমাৰ হেৰি এটা আহে নহয়, ভয়ভাৱ এটা আহে, স্পিচবোৰ শুনি কেনেকুৱা লাগিছিলে? মোৰতো অলপ মানে ভয়দৰে লাগিছে, বাট মানে মোৰ সেই নাজি ছাবজেক্টটো মোৰ অলপ মানে মই পঢ়িছিলোঁ ক্লাছ টেনত ভালদৰে, চ' সেইটো কাৰণে মই বহুত ভাল লাগিছিলে সেইটো পৰ্চন, মানে ফ্ৰান্সৰ সেই পৰ্চনটো। তাত তোমালোকৰ অসুবিধা হোৱা নাছিলে জাৰ্মানত? তোমালোকৰ সকলোৱে নিশ্চয় ইংৰাজী তাত নাজানে। হৈছিলে যেনেকৈ হামসিঙে অলপ আগতে ক'লে যে আমাৰ দোকানত কিবা বস্তু কিনিলে আমি ক'বলৈ বহুত দিগদাৰী লাগে, তাতে আমি এবাৰ ফ্ৰেঞ্চ ফ্ৰাইজ কিনিব গৈছিলোঁ হামসিং আৰু মই, কিনিব যাওঁতে তাতে মানে তাতে আমি ছায়েন্স চিটিত গৈছিলোঁ, তাৰে ছায়েন্স মিউজিয়াম এক্সপেৰিমেণ্ট, তাত তাৰে মানে ফ্ৰেঞ্চ ফ্ৰাইজ তাই যোনটো মানে ৱমেনে বিক্ৰী কৰি আছিলে, তাই ইংলিছ নাজানে আৰু আমি জাৰ্মান নাজানো, আমি কৈছোঁ আমাৰ ফ্ৰেঞ্চ ফ্ৰাইজ লাগে, তাহাঁতি বুজি পোৱা নাই, আমাক সুধি আছে এনেকৈ এনেকৈ ইচাৰাত, তাৰপিছত আমি ক'লোঁ ফ্ৰেঞ্চ ফ্ৰাইজবোৰ দেখিছোঁ ধৰা, আমি কৈছোঁ সেইটো লাগে আমাৰ, ইউ ৱান্ট ডেড ডেড, তাৰপিছত তাহাঁতি ক'লে কি অ' পমছ, আকৌ ইয়া পমছ, তাৰপিছত তাহাঁতি ক'লে কি অ'কে হাউ মাচ, আমি দেখালোঁ দিছ মাছ হাতেৰে, তাহাঁতি সেনেকৈ সিমানখিনি ওলাই দিলে, তাৰপিছত কৈছোঁ মানি মানি বুলি কওঁ আমি মানে পইচাটো, তাহাঁতি কি কৈছে আমি একো বুজি পোৱা নাই, আমি পইচাটো ওলাই দিছোঁ, তাহাঁতি কাউণ্ট কৰি সেই হিচাপে আমাক শুদ্ধকৈ দি দিছে। গতিকে ভাষা যিহেতু ভিন্ন হ'ল নহয়, জাৰ্মান, ইংৰাজী, অসমীয়া, হয়নে? গোটেই তোমালোকে এটা বিশেষকৈ ইংৰাজী ভাষাৰে গোটেই কথাবোৰ তোমালোকে পাতিম বুলি ভাবিছিলা, তাৰ মাজত তুমি ক'লা তেনেকুৱা সমস্যা হ'ল, তোমাৰ কথা কওঁতে কিবা সমস্যা হৈছিলনে তাত? নাই, তাত জাৰ্মানী ক'লে তুমি বুজি পাইছিলা? অকণমান বুজি পাইছিলোঁ কেইটামান, অকণমান বুজি পাইছিলা, দুটামান জাৰ্মান শব্দ কৈ দিয়াচোন তাত শিকি অহা। ডাংকে মানে থেংক ইউ, আৰু বিটে মানে ৱেলকাম, আৰু গুডেন মৰ্গেন মানে গুড মৰ্নিং। মই এটা চেণ্টেন্স শিকিছোঁ যিটো মানে মোক মোৰ পাৰ্টনাৰে শিকাইছিলে, আৰু তাই কৈছে কি এইটো তুমি যিকোনো তোমাৰ জাৰ্মানক তুমি ক'লে সিহঁতে বহুত ভাল পাব। কি শিকিছিলা কোৱাচোন? চেণ্টেন্সটো হ'ল ইচ ৱাল্টে দিয়া নমা ইম ছাগন দাস টু দাস কষ্টে ফিয়াৰ মিছ বেষ্ট, মানে ইট মিনছ আই জাষ্ট ৱান্ট টু ছে দেট ইউ আৰ দ্য বেষ্ট। এটা ফানি চেণ্টেন্স শিকিছোঁ, ভগুম ভগুম ইজ দি বানানে কুম, মানে হোৱাই ইজ দ্য বানানা নট ষ্ট্ৰেইট। ময়ো ইহঁতে কোৱাৰ নিচিনাকৈ যেনেকৈ গুড মৰ্ণিং, গুডেন মৰ্গেন আৰু বানানা, ভগুম ভগুম।
মাই ইজা বানানা কুম এনেকুৱা শব্দবোৰ শিকিছোঁ। লগতে সিহঁতেও আমাৰ পৰা বহুত শিকিব বিচাৰিছে, আমি সিহঁতকো শিকাইছোঁ মানে তেনেকৈ। গতিকে যিহেতু এক্সচেঞ্জ প্ৰগ্ৰেম আছিলে, তোমালোকে শিকিলা আৰু তোমালোকে দিলা নহয় জানো, গতিকে তোমালোকে কি দিলা, কি ভাষা ভাষা তেওঁলোকেতো শিকিব বিচাৰিছিলে, তোমালোকে কি অসমীয়া শিকালা নে হিন্দী নে কি শিকি? দুটাই শিকালোঁ, অসমীয়া শিকালোঁ, হিন্দী শিকালোঁ। কি শিকাইছিলা অসমীয়াত? এনেই তাইক নিজৰ নামটো ক'বলৈ, তাইৰ নাম, মোৰ পাৰ্টনাৰজনীৰ নাম ট্যাবিয়া ৰেপ আছিলে, তাইক শিকালোঁ মোৰ নাম ট্যাবিয়া ৰেপ হয় ক'বলৈ, এণ্ড এইটো হিন্দীটো শিকালোঁ। এনেকৈ জাষ্ট নৰ্মেল সৰু সৰু চেণ্টেঞ্চবিলাক কিছুমান। তুমি? মোৰ পাৰ্টনাৰ দুজনী অলৰেডি ইণ্ডিয়াত আহিছিলে যোৱা বছৰ, চ' তাহাঁতি বহু কিছু হিন্দী ৱৰ্ড জানে, মই তাহাঁতক সেই হিন্দী ৱৰ্ডবোৰ অসমীয়াত শিকাই দিলোঁ। তাহাঁতি ধন্যবাদটো শুক্ৰিয়া জানে, মই তাহাঁত ধন্যবাদ বুলি শিকালোঁ। তাৰপিছত কিয়া নাম তোমাৰা সেইটো জানে, মই তাহাঁতক তোমাৰ নাম কি শিকাইছোঁ, এনেকৈ অলপ চলপ শিকাইছোঁ। অৰ্থাৎ অসমত যদি আহে তেনেহ'লে তোমালোকৰ লগত নিশ্চয় কিছু হ'লেও অসমীয়া পাতিব পাৰিব নহয়? নিশ্চয়। তোমালোকে যেতিয়া জাৰ্ণিটো কৰিছিলা বা জাৰ্ণি কৰাৰ আগমুহূৰ্তত আমি জানিব পাৰিছিলোঁ যে অসমৰ পৰা কিছু পৰম্পৰাগত খাদ্য তোমালোকে লৈ যাবা, পচলা নাইবা ঠিক তেনেধৰণৰ কলফুল শাক এইবোৰ তোমালোকে লৈ যোৱাৰ কথা আছিলে, বা অসমৰ আচাৰ এইবোৰ লৈ যোৱা কথা নিছিলা নেকি তোমালোকে? মোৰ পাৰ্টনাৰজনী লাষ্টে ইণ্ডিয়াত আহিছিলে, তাই মোক ইণ্ডিয়াৰ স্পাইচেছবোৰ লৈ যাব কৈছে, যেনেকৈ কাশ্মীৰী মিৰ্চ, হৰি মিৰ্চ, পোলাও মচলা, আৰু তাই মোক আচাৰ লৈ যাব, তাই মই মেনশ্যন কৰি দিছে নামবোৰ, আমি মানে মেইলছৰ থ্ৰুৱে কমিউনিকেট কৰিছিলোঁ, তাই যেনেকৈ মেনশ্যন কৰিছে মই তাইক সেনে সেইবোৰ লৈ গৈছিলোঁ, জ্বলা আচাৰ, তাৰপিছত আমৰ আচাৰ, নেমু আচাৰ, সেনেকা। এইবোৰ তোমালোকে নিজে বনাইছিলা নে কিনি লৈ গৈছিলা? আইতাই বনোৱা আচাৰ। আইতাই বনোৱা আচাৰ, যিয়ে নহওক অসমৰ ঘৰত বনোৱা খাদ্য তোমালোকে তাত লৈ গৈছা, আৰু তেওঁলোকে কেনে পালে এইবোৰ? মানে তেওঁলোকৰ ঘৰৰ সৰুবোৰে খাব পৰা নাই, বহুত স্পাইচি স্পাইচি বুলি কৈছে, বাট মানে মোৰ পাৰ্টনাৰজনী বহুত ভাল পাইছে। এতিয়া মই শিক্ষাৰ কথালৈ আহিছোঁ, যে আমাৰ ইয়াৰ যিটো শিক্ষা, তোমালোকে যি পৰিৱেশত পঢ়া শুনা কৰিছা, আৰু তাৰ মাজত কিবা পাৰ্থক্য তোমালোকে দেখিছা নেকি? পাৰ্থক্য আছে মোৰ মতে, ইণ্ডিয়ান আমাৰ যিটো এডুকেশ্যন ছিষ্টেম আছে সেইটো অকণমান বেছি ষ্ট্ৰিক্ট হয়, আৰু বাট তাতে ইমান এটা ষ্ট্ৰিক্টনেছ নাই, আৰু তাৰ ষ্টুডেণ্টছবোৰ অলৰাউণ্ডাৰ হয়, মানে অকল পঢ়া ক্ষেত্ৰতে মানে সেয়া হ'ব লাগিব বুলি কথা নাই, তাত চবফালে হ'ব লাগিব, স্পৰ্টছ, সেইটো বেছিকৈ স্পৰ্টছ কৰে। শিক্ষাৰ ক্ষেত্ৰত তাতে পাৰ্থক্য হৈছে যে ষ্টুডেণ্টছ আৰু টিচাৰৰ যোনটো ৰিলেশ্যন হয়, যিমান বেছি ফ্ৰেণ্ডলি সিমান ফ্ৰেণ্ডলি ইণ্ডিয়াত নহয় যিহেতু হয়, বাট তাতে বহুতেই বেছি। আৰু লগতে এটা বস্তু আছিলে যে তাত আমি যিহেতু টিচাৰক দেখিলে ৰেচপেক্ট কৰোঁ বা গুড মৰ্ণিং গুড আফটাৰনুন তেনেকৈ, তাতে সেইটো নাই, তাতে মানে ষ্টুডেণ্ট টিচাৰ সমান আৰু তেনেকুৱা, কোনো কাকো যে সেইটো আমাৰ ফালৰ পৰা সেইটো বেছি ভাল যিহেতু এটা ৰেচপেক্ট দিয়া যায়, কিন্তু তাৰে ষ্টুডেণ্টবোৰ টিচাৰ আগেৰে গুচি গ'লেও মানে মানে সেনেকৈ কেয়াৰ নকৰে সিমান এটা। আৰু এডুকেশ্যন ছিষ্টেমটো টেকনিকেলি ব্লেক বোৰ্ডছবোৰ সেইবোৰ খুবেই ভাল, ইয়াতে তাতে লিখিব কাৰণে পালিব চালিব দৰকাৰ নাই, আৰু মানে বোৰ্ডখন তল ওপৰত লিখিবলৈ তলত নাম নমাই দিলে হ'ল, তাৰপিছত তেনেকৈ আৰু এটা জেগাত থাকি পেলাই, সেইবোৰ টেকনিকেলি সিহঁতে বহুতেই আগত আছে। অৰ্থাৎ ইনফ্ৰাষ্ট্ৰাকচাৰ নাইবা অন্যান্য দিশত বহু আগবঢ়া সেইবোৰ দেশ। ভাৰতীয় শিক্ষা ব্যৱস্থা আৰু পশ্চিমীয়া দেশৰ যি শিক্ষা ব্যৱস্থাৰ বিভিন্ন প্ৰভেদ আছে। আমাৰ যি পৰম্পৰাগত শিক্ষা ব্যৱস্থা, এই শিক্ষা ব্যৱস্থাত ছাত্ৰ ছাত্ৰীক শিক্ষা এটা বজা দিয়া হয়, যে স্কুলত বা বিদ্যালয়ত তেওঁলোকে শিক্ষা গ্ৰহণ কৰাৰ পাছত ঘৰত গৈ আকৌ আমি যিটো হোমৱৰ্ক বুলি কওঁ আকৌ তেনেধৰণৰ হোমৱৰ্ক কৰা হয়। গতিকে তোমালোকে জাৰ্মানীত গৈ তেনেকুৱা এটা পৰিৱেশ পাইছিলা নেকি, যে ছাত্ৰ ছাত্ৰী বিদ্যালয়ত পঢ়াৰ পাছত আকৌ গৈ ঘৰত হোমৱৰ্ক কৰিব লাগে, তেনেকুৱা পৰিৱেশ পাইছিলানে? পাইছিলোঁ, মোৰ পাৰ্টনাৰজনী তাই ইমান বিজি থাকে মোৰ লগত গোটেই দিনটো, বা তাই অকণমান টাইম হ'লে ওলাই পেলাই তাই নিজৰ হোমৱৰ্কটো কমপ্লিট কৰে সদায়। অৰ্থাৎ হোমৱৰ্কৰ ব্যৱস্থা তাতো আছে? আছে, মোৰ পাৰ্টনাৰজনী ৰাতি 3-4 বজালৈ পঢ়ে। We'll be right back.
ভাৰতৰ দুখন বিদ্যালয়ে ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰি সুদূৰ জাৰ্মানীলৈকে গৈছিলে আৰু তাৰ মাজত অসমৰ এই বিদ্যালয়খনো আছিলে এই বিদ্যালয়খনে জাৰ্মানীত গৈছিলে ভাৰতক প্ৰতিনিধিত্ব কৰি আৰু অসমৰ হিচাপে নিশ্চয়কৈ আমি গৌৰৱ কৰিব পাৰোঁ গতিকে আপোনাৰ প্ৰথম অনুভৱ কি মই সঁচাকৈ আনন্দিত হৈছোঁ কাৰণ এনেকুৱা এখন জাৰ্মানৰ দৰে দেশ জাৰ্মানৰ দৰে ডেভেলপমেণ্ট কাণ্ট্ৰি এখনৰ লগত আমাৰ দৰে স্কুল এখনে ইনভাইটেশ্যন পোৱাটো সঁচাকৈ এটা গৌৰৱৰ কথা আৰু আমাৰ কাৰণে খুব ডাঙৰ কথা বুলি মই ভাবোঁ কাৰণ এনেকুৱা এটা প্লেটফৰ্ম আমাৰ ল'ৰা ছোৱালীখিনিক দিব পৰাটো মই সঁচাকৈ সৌভাগ্যৱান বুলিও ভাবোঁ কেনেকুৱা ধৰণৰ পাৰ্থক্য দেখিলে আপুনি পাৰ্থক্য তেখেতসকল যথেষ্ট আগবঢ়া শিক্ষাৰ ক্ষেত্ৰত মই আগবঢ়া বুলি মই ক'ব নিবিচাৰোঁ যদিও জাৰ্মানী ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত সকলোতকৈ আগবঢ়া বুলি ভাবোঁ কিন্তু এডুকেশ্যন ছিষ্টেম আমাৰ মই ভাবোঁ আমাৰ এডুকেশ্যন ছিষ্টেমটো তাতকৈ বহুত উন্নত অৰ্থাৎ আমাৰ শিক্ষা ব্যৱস্থাই তাৰে লগত তাৰ যি শিক্ষা ব্যৱস্থা আছে নিশ্চয়কৈ ফেৰ মাৰিব পাৰে আৰু বাকী অন্য কি দিশত ধৰক কালচাৰেল নাইবা অন্যান্য যি আপোনালোকে এক্সেঞ্জ প্ৰগ্ৰেমত গৈছিলে সেইবোৰ দিশত কেনেধৰণৰ পাৰ্থক্য দেখিছে কালচাৰেলৰ ক্ষেত্ৰতো মই ভাবোঁ আমি আমাৰ কালচাৰেলে আমি অসম বিশেষকৈ কালচাৰেলত সঁচাকৈ আগবঢ়া সঁচাকৈ ৰিচ আমি সিহঁতৰ কালচাৰ আমাৰ লগত কোনো কম্পেৰিজন নাযায় যেতিয়া আমি প্ৰগ্ৰেমটো শ্ব' কৰিছিলোঁ আমাৰ কালচাৰেল এক্সেঞ্জ প্ৰগ্ৰেম শ্ব' কৰিছিলোঁ তেখেতসকলে আমাক উঠি আহি আধা ঘণ্টালৈ হাত চাপৰি মাৰি আমাক হেৰি কৰিছিলে আশীৰ্বাদ কৰিছিলে নহয় এনেকুৱা কালচাৰ আমি লাইফত দেখা নাই বা আৰু এইটোৱে প্ৰথম ইভেন ভাৰতৰ অন্য স্কুল এখন আছে যিখন দিল্লীত এখন স্কুল আছে তেখেতসকলতকৈ কম্পেয়াৰ কৰিছিলে কৈছিলে যে এইটো কমপ্লিট আনকমন বস্তু এটা বিশেষকৈ বিহুৰ ক্ষেত্ৰত কৈছিলে বড়ো বিহুৰ ক্ষেত্ৰত কৈছিলে কাৰ্বি বিহুৰ ক্ষেত্ৰত কৈছিলে ক্লাছিকেল ডেন্সৰ বিষয়ত কৈছিলে আৰু এইটো লগতে এইটো মই ক'ব বিচাৰিছোঁ যিহেতু দুইটা লেংগুৱেজ ভাষা আমাৰ সংস্কৃতিৰ পৰা আহিছে গতিকে সেইকাৰণে তেখেতসকল যথেষ্ট উৎসাহিত হৈছিলে প্ৰগ্ৰেমটো চোৱাৰ পিছত অৰ্থাৎ অসমৰ কৃষ্টি সংস্কৃতিয়ে নিশ্চয়কৈ জাৰ্মানবাসীক অভিভূত কৰিছিলে আৰু নিশ্চয়কৈ এই যিটো অনুষ্ঠান আছিলে জাৰ্মানলৈ ভাৰতৰ এই যি প্ৰতিনিধি দল গৈছিলে তেওঁলোকে নিশ্চয়কৈ অসমক সঁচা অৰ্থত প্ৰতিনিধিত্ব কৰিব পাৰিছে সুদূৰ জাৰ্মানীৰ দুসপ্তাহীসকল ছাত্ৰ ছাত্ৰীয়ে কটাই আহিলে আৰু তেওঁলোকৰ মনোভাৱ তাত ব্যক্ত কৰিলে অসমৰ যি পৰম্পৰা ভাৰতৰ যি খাদ্য যি ৰীতি নীতি এই ৰীতি নীতি তেওঁলোকে সিঁচাই থৈ আহিলে জাৰ্মানীত আৰু জাৰ্মানীৰ পৰাও তেওঁলোকে বহু অভিজ্ঞতা বুটলি আনিলে আৰু অসমৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলে গৌৰৱৰ বিষয় তেওঁলোকৰ পৰা বিভিন্ন কথা শিকিলে নিশ্চয়কৈ তাৰ কাৰণে অসমবাসীৰ লগতে আমিও গৌৰৱান্বিত।